নমস্কাৰ জনাইছোঁ মোৰ ইউটিউবৰ নতুন এটি ভিডিঅ'লৈ কি খবৰ আপোনালোকৰ আশা কৰোঁ নিশ্চয় ভালেই চাগৈ আৰু ইয়াত এতিয়া আমি ডেণ্টেলৰ ক্লিনিকত আহিছোঁ কাৰণ মাৰ একেবাৰেই দাঁতৰ বিষ উঠিছে দাঁতৰ সেইকাৰণে শুব পৰা নাই সেইকাৰণে আহিছোঁ অকণমান সময় ক্লিনিকত ৱেইট কৰি আছো মই নম্বৰ অহা নাই বহুত মানুহ ভিৰ আছে কাৰণে অলপমান মানে ৱেইট কৰি থাকিব লগা হৈছে আৰু যিয়ে কি নহওক এতিয়া মোৰ অৱস্থা দেখিছেনে মুখ চুখ কিমান ড্ৰাই হৈ গৈছে সেইকাৰণে সেইকাৰণেই ভাবিলোঁ মানে কি প্লেনিংটো তৎক্ষণাত কৰিলোঁ মাক ক্লিনিকত থৈ কেনে যিখিনি সময় মানে ৰখিছিল সেইখিনি সময় মই পাৰ্লাৰত আহিলোঁ আৰু পাৰ্লাৰত আহি মই ক্লিনআপ কৰিলোঁ এটা কাৰণ মুখখন একেবাৰে ড্ৰাই হৈ গৈছে গৰমতো কেনেকুৱা জানেইনো সেইকাৰণে মানে ক্লিনআপ এটা কৰি ল'লোঁ আৰু প্ৰত্যেক মাহে মাহে কৰিলে ভাল হয় মোৰ মুখখন নকৰিলে মানে অলপ ড্ৰাই হয় মুখখন তাৰপিছত তাকেই কৰি আছে পাৰ্লাৰৰ বাইদেউটোৱে আৰু তাৰপিছত মোৰ এই ক্লিন আপ হোৱাৰ পিছত এতিয়া চুলি স্পা আছে যিহেতু ৰাতিপুৱা আগৰ দিনা ৰাতি মই তেল সানি আহিছিলোঁ মাথাটো দুবাৰ ধুব লাগিবৰ কাৰণে মই নুধুলোঁ যিহেতু অলপ চৰ্দিৰ ভাৱ আছে সেইকাৰণে ইয়াতেই মাথাটো একেবাৰে মানে ধুই দিম যিহেতু স্পা কৰিম যি যেতিয়া সেইকাৰণে মানে তেল চেল সানি মাথাটো এনেকৈ আহিবলগীয়া হৈছে আৰু তাৰপিছত আমাৰ সিদিনা গধূলি হ'ল ৰাতি হৈছে আমাৰ গাঁৱৰ পৰা আমাৰ দেউতাক বিহুৰ সম্বৰ্ধনা জনাব আহি খুৰা খোৱা ল'ৰাহঁতে আৰু আমাৰ বাৰগৰীয়া মন্দিৰৰ পৰা আমাক দেউতাহঁতক বিহুৰ সম্বৰ্ধনা জনাব আহিছিল আৰু এইখিনিও অকণমান আমাৰ ভিডিঅ'ত সাঁচি ৰাখিলোঁ এই বহুত মানে ৰাতিকৈ আহিছিল বহুতকে মানে সম্বৰ্ধনা জনাই যেনে আমাৰ ঘৰত শেষত সোমাইছে যিহেতু আমাৰ ঘৰুৱা মানে খুৰাহঁত সেইকাৰণে অলপ সময় বহিম বুলি আহিছে সেইকাৰণে ৰাতিকৈয়ে এয়া মানে এইখিনি সম্বৰ্ধনা জনোৱা মুহূৰ্তত মানে আৰু তাৰে পিছদিনাখন মই আমাৰ ঘৰত আহিলোঁ অৰ্থাৎ শহুৰৰ ঘৰত আহিলোঁ এতিয়া মানে চিকেন পকৰা বনাইছোঁ খাবলৈ মন বহুত গৈছে সেইকাৰণে এতিয়া মই পাৰ ঘৰত সোমাই মই বোলো কি বনাওঁ সহজতে হোৱা সেইকাৰণে চিকেন পকৰা বনালোঁ যিহেতু গোটেইখিনি সঁজুলি আছিলে বনোৱাৰ মানে আৰু তাৰপিছত ইয়াৰ মানে মোৰ এই গৰমত ঘামি জামি কিবা হৈ গৈছে অলপ চকুটোৰো মোৰ প্ৰব্লেম হৈ আছে কি বা হৈছে নেজানো বাৰু ভালকৈ আৰু তাৰপিছত এয়া চিকেন পকৰা মোৰ বনোৱা হৈ গ'ল ভাতৰ লগত খাম বাৰু ভাত বিশেষ তেনেকুৱা একো হেল্ল' গাইজ কি খবৰ আপোনালোকৰ আৰু এয়া মানে মোৰ চকুটো দেখিছেনে কি অৱস্থা হৈছে এতিয়া যিহেতু মানে আজি আমি ফাংচন চাব যাম অলপ দেৰিকৈ মা আৰু দেউতা নাযায় সেইকাৰণে ঘৰতে ভাত বনাই থৈ যাব লাগিব মানে মা এনে বনাই মাৰ অকণমান কিবা গা চাহো হৈ আছে সেইকাৰণে মই বোলো ময়ে বনাই থৈ যাওঁ সেইকাৰণে সোনকাল আহিলোঁ আৰু আজি আমি মানে কি বনাব ওলাইছোঁ কালিতো চিকেন পকৰা বনালোঁ আজি মই মানে বনাম এতিয়া বনাব ওলাইছোঁ মই সেয়া কাব্লি বুটেৰে পনীৰ বনাম ইয়াক পনীৰ কাটিছোঁ আৰু আলু ফ্ৰাই কৰিছোঁ বিশেষ তেনেকুৱা একো নাই চিম্পুল ভাত বনাম পিঁয়াজ কুটি কৰি দিছোঁ বনাম আৰু মই আগে আলুখিনি ফ্ৰাই কৰি ল'ম মাংস বনালেও আৰু ঘুগুনী বনালেও মই যিহেতু মানে সিজাত অলপ আলুখিনি পটককৈ নিসিজে সেইকাৰণে মই আগে আলুখিনি ফ্ৰাই কৰি সিজাই লওঁ আৰু তাৰপিছত এয়া পনীৰ পনীৰখিনি আগে ফ্ৰাই কৰিছোঁ আৰু তাৰপিছত মই এনেকৈ যিখিনি মানে মছলা পাতি মানে হেৰি কৰিব লাগে এইখিনি মই একেলগে ভাজি লওঁ মানে তেতিয়াহে মানে গোটেইখিনি ভালকৈ ভাজা যাব আৰু ৰং চঙীয়া হ'ব তেতিয়া মানে গোটেইখিনি ধৰণৰ মিল খাব যেতিয়া মই কাবুলী বুটখিনি ইয়াত দি দিম সেইকাৰণে মই আগত মোৰ ইনষ্টিটিউটটোত এনেকৈ কৰোঁ বিশেষ তেনেকুৱা একো কৰা নাই এয়া মই কাশ্মীৰী মিক্স দিছোঁ জ্বলাটো দিয়া নাই মোৰ ৰং যিটো উঠে সেইটো দিছোঁ আৰু মই এনেই ইমান হেৰি কৰি বনোৱা নাই এনেই মোৰ নিজা ষ্টাইলত আৰু মোৰ চিম্পুল খুব চিম্পুল বনাইছোঁ মই এনেকৈ মই ভাজি লৈছোঁ যেতিয়া মানে ৰং চঙীয়া হ'ব তেতিয়া মই কাবুলী বুটটো ইয়াত দি দিম এতিয়া এনেকৈ অলপ কৰচেদি লাৰি দি আছোঁ এয়া ৰং চঙীয়া ধুনীয়া আহিল তাৰপিছত মই কাবুলী বুটটো এনে ইয়াত দি দিলোঁ এতিয়া অকণমান সময় কৰচাইদি দি দিম আৰু কাবুলী বুটটো অলপ ৰং চঙীয়া হ'ব তাৰপিছত মই পানী দি দিম এনেকৈ অলপ সময় এনেকৈ খৰচেদি লাই থাকিম তেতিয়া মানে গোটেইখিনি বস্তু মানে মিল মিহলি যাব আৰু এনেকৈ কাবুলী বুটটো ৰং চঙীয়া হোৱাৰ পিছে হৈ আছে আৰু লাহে লাহে এটা ধুনীয়া এটা কালাৰ আহি আছে এয়া আৰু এয়া মোৰ ভিডিঅ'টো মই যিহেতু এনেকৈ কৰাত অলপ প্ৰব্লেম হয় মোৰ আমাৰ এখেতে কৰি দি আছে অলপ চলপ তেওঁ কিন্তু নোলায় অলপ লাজ কৰে এয়া যেতিয়া ৰঙা হৈ ৰং চঙীয়া হৈ অহা দেখিলেনে আৰু গোটেইখিনি বস্তু এতিয়া মিল খা মিল খালে কেৰাহীটো লাগি থকা নাই তাৰপিছত এতিয়া মই পানী দিবলৈ সাজু হ'লোঁ আৰু তাৰপিছত এনেকুৱা অলপমান মছলা দি দিলোঁ যিহেতু পানী দিলোঁ পানী দিয়াৰ পিছত অকণমান অকণমান জিৰা গুড়ি আৰু মানে অকণমান মছলা দি দিলোঁ এনেকৈ এতিয়া উতলি ভালকৈ উতলিব লাগিব উতলিলে মানে টেষ্টি বেছিকৈ উতলিলেহে মানে বস্তুখিনি মানে টেষ্টি হ'ব এয়া নিমখ দিয়া নাছিলোঁ নিমখ কম পৰিমাণে দিলোঁ মানে আৰু তাৰপিছত এই আলু আৰু পনীৰখিনি ফ্ৰাই কৰি চুমি যে এনেকৈ মিহলি কৰি দিলোঁ তাৰপিছত এনেকৈ মাছ ফ্ৰাই কৰি ল'লোঁ আমাৰ এখেতে বোলে মাছৰ আঞ্জাটো বনাব জিকা আৰু আলু দি বনাব মই আৰু চিকেন বনাম সেইকাৰণে ভাবিছোঁ কি কৰোঁ অলপ মোৰ ষ্টাইলত যে কি কি বনাওঁ ভিডিঅ' কৰি দি আছে আৰু সেয়া মই সেই কৈছিলোঁ যে মই মাংস বনালোঁ আৰু ঘুগুনি বনালোঁ মই আলুথুৰা দিয়ে ফ্ৰাই কৰি ফ্ৰাই কৰি আছোঁ এখেতে মাছৰ আঞ্জা বনাব তথাপিও মই মাছখিনি ময়ে ফ্ৰাই কৰি দিলোঁ সহজ কৰি দিছোঁ অলপ যিহেতু মানে তেওঁ মানে পাকঘৰত এখেতে সোমাইছে তেওঁ লাজ কৰে বহুত এখেতে সোমাই আছে কি বনাইছৰ মাছৰ আঞ্জা একবে মাছৰ আঞ্জা বনাই আছে আজি মানে মোৰ চকুৰ অসুখ হৈ আছে কাৰণে বা কৈছে তেওঁৱেই হেল্প কৰি দিম বুলি এইবাৰ এইকেইদিন মই বনাই আছোঁ চিকেন চিকেন বনাই আছোঁ

খাই জনাম বাৰু তেনেকুৱা হয় পিছে মই নেখাওঁ মাছৰ আঞ্জা জিকা আৰু আলুটি বনাইছে মই জিকা ভাল নাপাওঁ আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ যদিহে আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাৰিব যিসকলে মোৰ নতুনকৈ ভিডিঅ'টো চাই কেনে ছাবস্ক্ৰাইব কৰিছে তেওঁলোককো ধন্যবাদ আজিলৈ বাই বাই